আজি বিশ্বকর্মা পূজা রাজ্যের প্রান্তে প্রান্তে শুভেচ্ছা জনালো আমাৰ কাৰণে বিশ্বকৰ্মা পূজাই পূজাৰ উৎসৱৰ এই সমগ্ৰ দীঘলীয়া কাৰ্যসূচীৰ আৰম্ভ কাৰণ বিশ্বকৰ্মা পূজা পাতিলোঁ ইয়াৰ পাছত আমি অসমত আমাৰ মহালয়া আৰু দুৰ্গা পূজা তাৰপিছতে লক্ষ্মী পূজা কাতি বিহু আৰু দীপাৱলী গতিকে আমাৰ দীঘলীয়া একেবাৰে আমাৰ চ'ত মাহত বাসন্তী পূজালৈকে আমাৰ দীঘলীয়া পূজাৰ এই দীঘলীয়া পৰিক্ৰমা আৰম্ভ হ'ল আমি সকলোকে বিশ্বকৰ্মা পূজাৰ শুভকামনা জ্ঞাপন কৰিছোঁ আৰু বিশ্বখনিকৰ যি বিশ্বকৰ্মা বিশ্বকৰ্মা সকলোকে সুখে ৰাখক শান্তিৰে ৰাখক আৰু সকলো ঠিকে থাকক আনহাতে এই দৃশ্য প্ৰাইডিষ্ট এণ্টাৰটেইনমেণ্টৰ বাকৰিৰ প্ৰাইডিষ্ট এণ্টাৰটেইনমেণ্টৰ মুখ্য পৰিচালন সঞ্চালিকা ৰিণিকী ভূঞা শৰ্মাৰ লগতে সমূহ সংবাদকৰ্মীয়ে কৰিলে বিশ্ব খনিকৰৰ আৰাধনা নিউজ এইটিনৰ জৰিয়তে সমূহ অসমবাসীক ৰিণিকী ভূঞা শৰ্মাই জনায় বিশ্বকৰ্মা পূজাৰ উলগ আমি সদায় বিশ্বকৰ্মা পূজা যোৱা বিগত 15 বছৰৰ পৰা খুব সুন্দৰকৈ পালন কৰি আহিছোঁ আৰু আজি এই পূজাটো আমাৰ সকলোৰে পূজা আৰু ইয়াতে এটাই ভাল লাগে যে এই পূজাটো ইমান সুন্দৰকৈ এটা উৎসৱমুখী পৰিৱেশ কৰি গোটেইখিনিয়ে একেলগে গঢ়ি তোলে উলুবাৰীত স্থিত প্ৰাগ নিউজৰ বাকৰিটো আৰম্ভৰ পূৰ্ণভাৱে পালন কৰা হ'ল বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা বিগত বৰ্ষৰ দৰে এইবাৰো আমি উলগ মালগেৰে পালন কৰিছোঁ বিশ্বকৰ্মা পূজা আৰু প্ৰাৰ্থনা জনাইছোঁ বিশ্বকৰ্মা বাবাৰ ওচৰত আমাৰ প্ৰাগৰ পৰিয়ালটোৰ সকলো সদস্যৰ ভাল কৰে যেন আৰু অসমবাসীলৈও মই আজি বিশ্বকৰ্মা পূজাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ সমান্তৰালভাৱে প্ৰতিদিন টাইম DY365 ND24 NKTVৰ কাৰ্যালয়তো পৰিলক্ষিত হয় বিশ্বকৰ্মা পূজাৰ উল্লাস উদ্দীপনা প্ৰথমতে মই সকলোকে বিশ্বকৰ্মা পূজাৰ উপলক জনাইছোঁ সকলোৰে যিটো বিশ্বাস যে বিশ্ব খনিকৰ বিশ্বকৰ্মাৰ যিটো মহত্ব সেই অনুসৰি আমিও অনুষ্ঠুপীয়াকৈ আমাৰ কাৰ্যালয়ত অনুষ্ঠিত কৰিছোঁ সমগ্ৰ অসমবাসীলৈ জনাইছোঁ বিশেষ শুভেচ্ছা আৰু আমি টেলিভিশ্যন চেনেল প্ৰতিটো টেলিভিশ্যন চেনেলে প্ৰকৃততে বিশ্বকৰ্মাৰ ওপৰতে নিৰ্ভৰশীল প্ৰতি মুহূৰ্ততে আমি যদিহে চাওঁ কেমেৰাটোৰ পৰা আৰম্ভ কৰি সংবাদ মাধ্যমে সকলো ক্ষেত্ৰতে বিশ্বকৰ্মাৰ ওপৰতে নিৰ্ভৰশীল বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা আমিও জ্ঞাপন কৰিছোঁ আৰু ইয়ালৈ অহাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আন আন সংবাদ প্ৰতিষ্ঠান বা আন আন অনুষ্ঠান প্ৰতিষ্ঠানৰ দৰে ND24ও প্ৰতি বছৰে বিশ্বখনিকৰ বিশ্বকৰ্মাৰ পূজাভাগ আয়োজন কৰি আহিছে সকলোৱে বিশ্বকৰ্মাৰ বিশ্বকৰ্মাৰ শুভেচ্ছা জনাইছোঁ বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জনাইছোঁ NKTV প্লাছত আজি বিশ্বকৰ্মা পূজা অনুষ্ঠিত হৈছে আমাৰ অকল আমিয়ে নহয় সমগ্ৰ অসমৰ বৈদ্যুতিন মাধ্যম বা কাকত সকলোৱে বিশ্বকৰ্মা পূজা অলপ উলহ মালহেৰে পালন কৰে আমিও এই সূত্ৰে পালন কৰিলোঁ গুৱাহাটী মহানগৰীৰ সমান্তৰালভাৱে কোকৰাঝাৰ নলবাৰী তেজপুৰ বিশ্বনাথকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰতিজন ব্যক্তিয়ে বিশ্বকৰ্মা পূজা উপলক্ষে কৰিলে পূজা অৰ্চনা লগতে ল'লে গৰম গৰম খিচিৰিৰ সোৱাদ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট